ৰাজ্যখনত ৰাজহুৱা প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰে। এই বিষয়টো লৈ যোৱাকালি সুদক্ষম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মা, সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা আৰু মই আলোচনাত মিলিত হৈছিলো। আলোচনাত মিলিত হৈ সুদক্ষম ছাত্ৰ সন্থাৰ ভাৱমূৰ্তি অটুট ৰখাৰ লগতে সংগঠনৰ বৃহত্তৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাক, সভাপতি উৎপল শৰ্মা আৰু মই তেখেতক সাধাৰণ সম্পাদকৰ পদৰ পৰা অব্যাহতি আৰু ছুটি ল'বলৈ আমি পৰামৰ্শ আগবঢ়াইছোঁ। আমি আশা কৰিছোঁ তেখেতে গোটেই বিষয়টোত ইতিবাচকভাৱে সঁহাৰি জনাব আৰু অতি সোনকালেই সুদক্ষম ছাত্ৰ সন্থাৰ এখন ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভা অনুষ্ঠিত হ'ব। মই আকৌ কওঁ, সুদক্ষম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ বিপক্ষে বিৰুদ্ধে উত্থাপিত হোৱা অভিযোগৰ বাবে ৰাজ্যখনত এটা ৰাজহুৱা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। যোৱাকালি সুদক্ষম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মা, সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা আৰু মই এক আলোচনাত আমি মিলিত হৈছিলোঁ আৰু এই আলোচনাত সুদক্ষম ছাত্ৰ সন্থাৰ ভাৱমূৰ্তি অটুট ৰখাৰ লগতে সুদক্ষম ছাত্ৰ সন্থাৰ বৃহত্তৰ সংগঠনৰ সাংগঠনিক দিশৰ প্ৰতি লক্ষ্য ৰাখি শংকৰজ্যোতি বৰুৱাক তেখেতৰ পদবীৰ পৰা, দায়িত্বৰ পৰা অব্যাহতি আৰু ছুটি ল'বলৈ সভাপতি উৎপল শৰ্মাৰ মই পৰামৰ্শ আগবঢ়াইছোঁ আৰু আমি আশা কৰিছোঁ তেখেতে এই পৰামৰ্শৰ প্ৰতি ইতিবাচক সঁহাৰি জনাব আৰু অতি সোনকালেই সুদক্ষম ছাত্ৰ সন্থাৰ এখন ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভা অনুষ্ঠিত হ'ব। আমি সুদক্ষম ছাত্ৰ সন্থাৰ ভাৱমূৰ্তি অটুট ৰখাৰ লগতে সুদক্ষম ছাত্ৰ সন্থাৰ বৃহত্তৰ সাংগঠনিক স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি শংকৰজ্যোতি বৰুৱাক তেখেতৰ দায়িত্বৰ পৰা, পদবীৰ পৰা অব্যাহতি আৰু ছুটি ল'বলৈ আমি পৰামৰ্শ আগবঢ়াইছোঁ আৰু সুদক্ষম ছাত্ৰ সন্থাৰ ভাৱমূৰ্তি অটুট ৰখাৰ লগতে সুদক্ষম ছাত্ৰ সন্থাৰ বৃহত্তৰ সাংগঠনিক স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি শংকৰজ্যোতি বৰুৱাক তেখেতৰ দায়িত্বৰ পৰা অব্যাহতি আৰু ছুটি ল'বলৈ সুদক্ষম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মা আৰু মই তেখেতক পৰামৰ্শ আগবঢ়াইছোঁ। আমি আশা কৰিছোঁ তেখেতে এই পৰামৰ্শৰ প্ৰতি ইতিবাচক সঁহাৰি জনাব আৰু অতি সোনকালেই সুদক্ষম ছাত্ৰ সন্থাৰ এখন কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ সভা অনুষ্ঠিত হ'ব। মই আজি এইখিনি কথাই ক'লোঁ কাৰণ সুদক্ষম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ বিপক্ষে বিৰুদ্ধে যিবোৰ অভিযোগ উত্থাপিত হৈছে এই অভিযোগে ৰাজ্যখনত এটা ৰাজহুৱা প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। গতিকে তাৰ বাবে আমি যোৱাকালি সন্থাৰ সভাপতি উৎপল শৰ্মা, সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা আৰু মই তিনিজন আমি আলোচনাত মিলিত হৈছিলোঁ। কথাটো গুৰুত্ব সহকাৰে আমি কথা পাতিছোঁ আৰু কথা পাতি সুদক্ষম ছাত্ৰ সন্থাৰ ভাৱমূৰ্তি অটুট ৰখাৰ লগতে সুদক্ষম ছাত্ৰ সন্থাৰ বৃহত্তৰ সাংগঠনিক স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাক তেখেতৰ দায়িত্বৰ পৰা অব্যাহতি আৰু ছুটি ল'বলৈ সভাপতি উৎপল শৰ্মাৰ মই পৰামৰ্শ আগবঢ়াইছোঁ। আমি আশা ৰাখিছোঁ তেখেতে এই পৰামৰ্শৰ প্ৰতি ইতিবাচক সঁহাৰি জনাব আৰু অতি সোনকালেই সুদক্ষম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ সভা অনুষ্ঠিত হ'ব।